Hello viewers, welcome back to our channel. So আজি ভিডিওটো বৰ ধুনিয়া ভিডিও যেটো পাঁচটা মই এনেকুৱা ফ্ৰী এপ্লিকেশন এই এপ্লিকেশন পাঁচটা মই বিষয় কম যে কিটা এপ্লিকেশন আপোনাৰ ডে টু ডে ভেৰি ইউজফুল হ'ব আৰু আপোনালোকে ইউজ কৰি খুব ভাল পাব সো পুৰা সম্পূৰ্ণ ভিডিওটো চাব আৰু ইয়াৰ ভিডিওটো ওয়াচ কৰিব আৰু লগতে আপুনি ভিডিওটো লাইক কৰিব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো গেট স্টাৰ্টেড প্ৰথমটো এপ্লিকেশন হৈছে fluid simulation আরে বাপরে মুখতে নুফুটে নামটো কিন্তু আপনি fluid simulation ওয়েলকাম টু মোবাইল স্ক্রিন আমার ফার্স্ট যেটো অ্যাপ হইছে হেতু হইছে আমি প্লে স্টোৰত fluid simulation বুলি এনেকে টাইপ কৰিম fluid simulation ইয়াত এনেকে আমি ক্লিক কৰিম আৰু ইয়াক আমি ইনষ্টল কৰি লম তো দিয়া ইনষ্টল হোৱাৰ পাছত আমি জাস্ট ওপেন কৰিম আৰু বুম ওয়াও what a application আপোনাৰ স্ক্রিন খনত ভিজুয়াল ইফেক্টস কেনেকুৱা ধুনিয়া দেখা গৈছে এটা আপুনি যদি ফ্ৰী টাইম আছে ফ্ৰী টাইমত আপুনি ধুনিয়াকৈ এটা চাব পাৰিব আৰু চাই আপুনি জাস্ট এনজয় কৰিব পাৰিব এই এপ্লিকেশনটো আৰু ইয়াত অকল এটোৱে নহয় ইয়াত আপুনি যদি সাৰ্কেলটো ক্লিক কৰে ইয়াত আপুনি সেট কৰিব পাৰিব আপোনাৰ যেটো সিমুলেশন হ'ব যেটো ভিজুয়াল ইফেক্ট দেখুৱাব হেৰ কেনেকুৱা হ'ব বেছি লাগে নে কম লাগে আপুনি কম কৰিব পাৰিব মিডিয়াম কৰিব পাৰিব ইয়াৰ ভেলোচিটিজ ৰেডিয়াস আৰু এড কৰি ব্লুমিং কেনেকুৱা হ'ব আৰু গুটেখিনি ইন্টেন্সিটি গুটেখিনি বস্তু ইয়াৰ সেটিংস আছে সেটিংখিনিটো কৰি ল'ব পাৰিব ধুনিয়াকৈ আৰু ইয়াৰ ওপৰিঞ্চিও আপুনি ইয়াৰ যদি অকমান তললে যায় তলত গলে ইয়াত সেট এজ এ ওয়ালপেপাৰ দি আছে সেট ওয়ালপেপাৰ আপুনি যদি এটো ক্লিক কৰি দিয়ে আৰু ইয়াক এজ এ সেট ওয়ালপেপাৰ হোম স্ক্ৰিনত কৰি দিয়ে তাৰ পিছত আপুনি ব্যাক হৈ দিব আৰু আপোনাৰ স্ক্ৰিনখন এটা ভৰিয়া ওয়ালপেপাৰ লাইভ ওয়ালপেপাৰ যেটো এটা ব্লুমিং ওয়ালপেপাৰলৈ পৰিণত হৈ যাব যেটো আপুনি এনে ধৰণে ইউজ কৰিব পাৰিব বিৰাট ধুনিয়া লাগিব আপুনি কৰি সো নেক্সট লৈ যাও নেক্সট হৈছে আপোনাৰ সেকেন্ড নম্বৰ যেটো আছে ওপেন ক্যামেৰা এই এপ্লিকেশনটো আপোনাৰ মাইন্ড ব্লোইং ক্যামেৰা হয় কৈছো যেটো হৈছে ওপেন ক্যামেৰা এনেকে ক্লিক কৰি দিব আৰু ইয়াক এনেদৰে ইনষ্টল কৰি দিব ওপেন ক্যামেৰা আৰু ইয়াৰ পাছত ইয়াক এনেদৰে ওপেন কৰি দিব ইয়াক এলাউ কৰি দিব আৰু তাৰ পিছত ব্লুমিং পিকচাৰ্স কোৱালিটিজ ভিডিওজ আপুনি ক্ৰিয়েট কৰিব বিচাৰিছে ইয়াৰ পৰা আপুনি কৰিব পাৰিব প্ৰো লেভেলৰ আপুনি যিকোনো সেটিংস যিখিনি প্ৰো লেভেলৰ যেনেকৈ HDR মোড পেনো DRO স্ট্যান্ডার্ড মোড আর ক্যামেরা রেজুলেশনৰ বহুত ধৰণৰ সেটিংস আছে আপুনি ক্যামেৰা রেজুলেশন চেঞ্জ কৰিব পাৰিব টাইমাৰ দিব পাৰিব গ্ৰিড হোৱাইট ব্যালেন্স আৰু ইয়াৰ যেটো স্ক্ৰিনৰ এক্সপোজাৰ এই এক্সপোজাৰটো ব্ৰাইটনেছ হওক या এক্সপোজাৰ আপুনি এইবিলাক সব সেটিংত গৈ পেলাই আপুনি ইয়াত জাস্ট ক্লিক কৰিলে আপোনাৰ সেটিংখিনি ওলাব টাইমাৰ পাৰি কৰি ফটো ভিডিও সেটিং গুটেখিনি আপুনি কৰিব পাৰিব ক্যামেৰা প্ৰিভিউ আৰু বহুতখিনি সেটিং আছে গুটেখিনি কৰি আপুনি প্ৰো লেভেলৰ ফটোগ্ৰাফি বা ভিডিও আপুনি ইয়াত কৰিব পাৰিব এডিটিংৰ কথা বৰ দিগদাৰ পাও এডিটিংত ওয়াটাৰমাৰ্কৰ প্ৰবলেম থাকে কিছুমান ফ্ৰী এপ্লিকেশন সো এই এপ্লিকেশনটো চাও কেনেকুৱা ধুনিয়া ভিডিওটো এডিট কৰিব কাৰণে আমি বহুত ধৰণৰ এপ্লিকেশন ইউজ কৰো কিন্তু সেই এপ্লিকেশন বিলাকৰ এটা প্ৰবলেম হৈ যায় তাত ওয়াটাৰমাৰ্ক থাকে এই ওয়াটাৰমাৰ্কটো আপোনাৰ মানে আপুনি যদি অতৰাব বিচাৰে তেতিয়াহলে আপুনি প্ৰো লেভেলটো কিনিব লাগিব তাৰ প্ৰো লেভেলটো আপুনি ইউজ কৰিব লাগিব ইয়াৰ বাবে আপুনি এটা মই ফ্ৰী এপ্লিকেশন দিও যেটোত আপুনি আপোনাৰ ভিডিও ক্ৰিয়েট এডিটিংৰ পাৰ্টটো গুটেখিনি আপুনি ইজিলি কৰিব পাৰিব যেটো হৈছে VN ভিডিও এডিটৰ এই ভিডিও এডিটৰটো আপুনি জাস্ট ইনষ্টল কৰি ল'ব তাৰপিছত ই এনেদৰে ইনষ্টল হৈ গ'ল আমি VN এডিটৰ যেটো ভিডিও এডিটৰ আমি জাস্ট ক্লিক কৰিলো আৰু ই অকমান সময় ল'ব আৰু ই টোটালি ফ্ৰী আপুনি ইউজ কৰিব পাৰিব আৰু ইয়াত প্ৰো লেভেলৰ বহুখিনি কাম আপুনি ইয়াত কৰিব পাৰিব যেনেকৈ আপুনি দেখা পাইছে ইয়াত বহুত ধৰণৰ টেমপ্লেটস ফিল্টাৰ্স মিউজিক সাউন্ডস ইফেক্টস গুটেখিনি বস্তু ইয়াত আছে আপুনি ইয়াৰ পৰা আপুনি ডাইৰেক্ট বহুত ধৰণৰ আপোনাৰ ফিল্টাৰ্স ইউজ কৰিব পাৰিব ভিডিওৰ কাৰণে আপুনি জাস্ট ইয়াত প্ৰজেক্টত গ'ল নিউ প্ৰজেক্ট ক্লিক কৰিলে নিউ প্ৰজেক্টত আপুনি জাস্ট ভিডিও এটা সিলেক্ট কৰিলে সিলেক্ট কৰি জাস্ট ডান কৰিলে ইয়াত এই ভিডিওটো আহি গ'ল ইয়াত আপুনি তাৰ ভিডিওটো
ইয়াৰ গোটেই পাৰ্টটো ইয়াত এনেকৈ ওলাই যাব আপুনি ইয়াত কম্প্ৰেছ কৰিব পাৰিব ইয়াত টেক্সট দিব পাৰিব টেক্সট দিব বিচাৰিলে আপুনি কেনেকুৱা ধৰণৰ টেক্সট দিব বিচাৰিছে ফিল্মিং টাইপ টেক্সট দিব বিচাৰিছে বহুত ধৰণৰ তেনেকুৱা টেমপ্লেট আছে আপুনি সাবটাইটেল ইয়াত দিব পাৰিব মিউজিক এড কৰিব বিচাৰিছে মিউজিক ইফেক্ট আপোনাৰ নিজৰ ইম্পৰ্ট লিংক যদি মিউজিক কিবা এড কৰিব বিচাৰিছে ব্লগ বা পপ আৰু ইয়াত কিছুমান দিয়া আছে অলৰেডি ডাউনলোড কৰি আপুনি জাষ্ট ইউজ কৰিব পাৰে পপ ডাইনামিক বহুত ধৰণৰ আপোনাৰ ইয়াত মিউজিকৰ সাউন্ড দিয়া আছে তাৰপিছত আপোনাৰ ইয়াত আপুনি লগতে বহুত ধৰণৰ টেমপ্লেট পাব ফিল্টাৰ্ছ পাব আমি এই ফিল্টাৰ্ছবিলাক এপ্লাই কৰিব পাৰিব ইয়াত স্পীড আপ কেনেকুৱা হ'ব লাগে ভিডিঅ'টো আপুনি কাটিব বিচাৰিছে ভিডিঅ'টোৰ কোনোবা এটা পাৰ্ট সেইটো কাটিব পাৰিব এই গোটেইখিনি ট্ৰিম কৰিব লাগে ইফেক্টছ লাগে গোটেইখিনি বস্তু ইয়াত আপুনি কৰিব পাৰিব আৰু ডাইৰেক্ট আপুনি এক্সপোৰ্ট কৰি ডাউনলোড কৰি ইউজ কৰিব পাৰিব এই ভিডিঅ'টো উইদাউট ইয়াত ৱাটাৰমাৰ্ক নাথাকিব ভিডিঅ'টোত চ' বঢ়িয়া এইটো এপ ইউজ কৰি চাব এইটো এটা গুগলৰ এপ্লিকেশ্যন হয় যিটো আপোনাৰ ফটো পিকচাৰ সেলফিজ এভৰিথিং মাইণ্ড ব্লোয়িং এডিট কৰিব পাৰিব চ' ইউজ কৰিব এইটো টেগ দিয়াৰ পৰা আদি কৰি বহুত ধৰণৰ এডিটিং পাৰ্ট আমি কৰিব পাৰোঁ ইয়াৰ কাৰণে আমি গুগলৰ এটা এপ্লিকেশ্যন আছে এইটো হৈছে স্নেপশ্বীট বুলি আপুনি জাষ্ট ডাইৰেক্ট স্নেপশ্বীট বুলি মাৰিলে এনেকৈ গুগলৰ আহি যাব এই এপ্লিকেশ্যনটো আপুনি ইউজ কৰি বহুত ভাল পাব ইয়াত কৰি দিম অপেন কৰাৰ পাছতে এনেকৈ চিম্পল এটা ইণ্টাৰফেচ যিটো আপুনি ইউজ কৰি বিৰাট ভাল পাব আপুনি জাষ্ট টেপ এনিৱে আপুনি এটা এলাউ কৰি দিলে ডিভাইচক আৰু আপোনাৰ তাত থকা ফটো যিকোনো ফটো এখন আপুনি এডিট কৰিব বিচাৰিলে মই এই ফটোখন এডিট কৰিব বিচাৰিছোঁ এই এডিট কৰিব বিচাৰিলে ইয়াত আপুনি বেলেগ ধৰণৰ স্মুথ পপ আপ বেলেগ ইয়াৰ বহুত ধৰণৰ আপোনাৰ ইয়াত কালাৰ ৰেচিঅ' বা ফিচাৰ্ছ আপোনাৰ ইয়াত অলৰেডি দিয়া আছে আপুনি জাষ্ট ইয়াত ক্লিক কৰিলে হ'ল আপোনাৰ অলৰেডি এইটো বৰ ধুনীয়া লাগিছে এনেকৈ আপুনি ইউজ কৰিব পাৰিব ইয়াৰ লগতে আপুনি এইটো ছেভ কৰিলে তাৰপিছত টুলছ আপুনি বহুত ধৰণৰ টুলছ পাব টিউন ইমেজ ডিটেইলছ কাৰ্ভ হোৱাইট বেলেঞ্চ ক্ৰপ ৰোটেট আপুনি মই কৈ শেষ কৰিব নোৱাৰিম ইমান ফিচাৰ্ছ আছে ব্ৰাছ তাৰপিছত হিলিং HDR স্কেপ আৰু তেনেকৈ কৰি ড্ৰামা ভিণ্টেজ আপুনি যদি ক্লাছিক ফটো বনাব বিচাৰিছে আপুনি যদি তাত কিবা এড কৰিব বিচাৰিছে গোটেইখিনি বস্তু ইয়াত আপুনি ইউজ কৰিব পাৰিব ইয়াত এটা ফিচাৰ্ছত আপুনি জাষ্ট এনেকৈ ক্লিক কৰি ব্ৰাইটনেছ কণ্ট্ৰাষ্ট ইয়াত বঢ়াব পাৰে আপুনি জাষ্ট ইয়াত ক্লিক কৰিলে এইটো বাছ আঙুলিৰে জাষ্ট আপুনি বঢ়াব পাৰিব এনেকৈ কমাব পাৰিব ইয়াত গোটেইখিনি অপশ্যন আছে আপুনি জাষ্ট ব্ৰাইটনেছ বোলে ইয়াৰ কণ্ট্ৰাষ্ট কেনেকুৱা চেঞ্জ কৰিব বিচাৰিছে ইয়াত চেঞ্জ কৰিব পাৰিব ইয়াত কণ্ট্ৰাষ্ট বঢ়াব পাৰিব তাৰপিছত আপুনি ইয়াত স্যাচুৰেশ্যন কেনেকুৱা বিচাৰিছে এম্বিয়েন্স হাইলাইট শ্যাডোজ এনেকৈ বহুতো টুলছ আছে ইয়াত অলৰেডি আপুনি ইউজ কৰিব পাৰিব তাৰপিছত আপুনি টুলছত যদি যাওঁ আমি বহুত ধৰণৰ কাৰ্ভ যদি ফটোখনৰ কিবা আপুনি অলপ তাৰ যিটো শ্যাডো বা যিটো ব্ৰাইটনেছৰ যিটো কাৰ্ভটো কোনডোখৰত বেছিকৈ দিব বিচাৰিছে সেইবিলাক ডাইৰেক্ট আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব পাৰিব এনেদৰে আপুনি চিলেক্ট কৰিলে তাৰপিছত টুলছত গ'ল আৰু ভিণ্টেজ তাৰপিছত বহুত ধৰণৰ মুড আছে বহুত ধৰণৰ ফিচাৰ্ছ আছে আপুনি ইয়াত টেক্সট এড কৰিব পাৰিব টেক্সট এড কৰিব বিচাৰিছে ইয়াত আপুনি ডাবল টেপ টেক্সট এড কৰিব পাৰিব টেক্সটৰ কালাৰ চেঞ্জ কৰিব পাৰিব এভৰিথিং আপুনি ইয়াৰ পৰা ইউজ কৰিব পাৰিব ইটছ লাইক এ প্ৰ' লেভেল পিকচাৰ এডিট কৰিব পৰা এটা এপ্লিকেশ্যন হয় চ' ইউজ কৰি বিৰাট ভাল এপ্লিকেশ্যনটো খুবেই জৰুৰী হ'ব এইটো এপ্লিকেশ্যন যোগেদি আপুনি যিকোনো আপোনাৰ ফটোজৰ আপুনি প্ৰফাইল পিকচাৰ হওক বা যেনেকুৱা চেলফিজ হওক ফটোজৰ বেকগ্ৰাউণ্ডটো ইৰেজ কৰিব পাৰিব চ' এই এপ্লিকেশ্যন ইউজ কৰিম যিটোত ৱাটাৰমাৰ্ক নাপাব যিটো হৈছে remove.bg এই remove.bgটো আপুনি জাষ্ট ইনষ্টল কৰি ল'লে জাষ্ট ইয়াক আমি এনেকৈ অ'পেন কৰিম অ'পেন হ'ব ইয়াত জাষ্ট আপুনি যিকোনো পিকচাৰ এটা আপলোড কৰিব পাৰে জাষ্ট এলাউ কৰিলে ডিভাইচত থকা ফটো আপুনি গেলেৰীৰ পৰা দিব বিচাৰিছে হেৰি পিকচাৰ এটা মই বনাব বিচাৰিছোঁ আপুনি জাষ্ট তাত আপুনি জাষ্ট চিলেক্ট কৰিব লাগে আৰু চিলেক্ট কৰি পেলাই আপুনি জাষ্ট এনেকৈ চিলেক্ট কৰি ল'ব আৰু চিলেক্ট কৰাৰ পাছত ই আপলোড কৰিব আপোনাৰ অলৰেডি হৈ গ'ল চাওক ৱাটা ইমেজ আপোনাৰ বেকগ্ৰাউণ্ড অলৰেডি ইৰেজ হৈ গ'ল আৰু এই ইৰেজ হোৱাৰ পাছত আপুনি এইটো ইউজ কৰিব পাৰে আৰু আপুনি এইটো ফ্ৰীলি ব্যৱহাৰ কৰিব পাৰে চ' থেংক ইউ ভেৰি মাছ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে আপুনি ভিডিঅ'টোলৈ যদি নতুনকৈ আহিছে চেনেলটোলৈ তেতিয়াহ'লে আপুনি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব